সদায় আমাৰ ডিজিটেল লাইফ আৰু বিশেষকৈ কোভিড নাইণ্টিনৰ শেহতীয়াকৈ যি জে এন ডট ওৱান ভেৰিয়েণ্টক লৈ কিছু উদ্বিগ্নতা ডাব্লিউ এইচ অ' বিশ্ব স্বাস্থ্য সংস্থাই ব্যক্ত কৰিছে। আৰম্ভণিৰে পৰাই ভেৰিয়েণ্ট অফ ইণ্টাৰেষ্ট বুলি কৈছে। এই জে এন ডট ওৱান বৰ্তমান দেশৰ 12খন ৰাজ্যত পোৱা গৈছে বা দেশৰ 12খন ৰাজ্যতে কোভিড নাইণ্টিনৰ এই এটা ভেৰিয়েণ্ট জে এন ডট ওৱানত আক্ৰান্ত হৈছে কোনো কোনো লোক। আৰু ইয়াৰে আটাইতকৈ বেছি যি উদ্বিগ্নতাৰ ছবি, সেই ছবিখন হৈছে কৰ্ণাটক আৰু কেৰেলাৰ। অসমত জে এন ডট ওৱান এতিয়ালৈকে আজিৰ তাৰিখলৈকে বা এইখিনি মুহূৰ্তলৈকে ধৰা পৰা নাই, পোহৰলৈ অহা নাই। কিন্তু অসমৰ বাহিৰে কৰ্ণাটকে কওক বা কেৰেলাই কওক বা মহাৰাষ্ট্ৰৰ কথাই কওক বা গোৱা, গুজৰাট, ৰাজস্থান, অন্ধ্ৰপ্ৰদেশ, তামিলনাডু, দিল্লী, ৰাজস্থানৰ কথা ইতিমধ্যে কৈছোঁ, তেলেংগানা, লগতে উৰিষ্যা আৰু হাৰিয়ানা আটাইকেইখন ৰাজ্যতে ধৰা পৰিছে জে এন ডট ওৱানৰ অৱস্থিতি। জিনম ছিকুৱেন্সিং কৰা হৈছে বা জে এন ডট ওৱান হয় নে নহয় এয়া নিশ্চিত কৰা হৈছে। গোটেই দেশৰ ভিতৰতে কৰ্ণাটকত শেহতীয়াকৈ কৰ্ণাটকত যি পৰিস্থিতি, আচলতে যি আক্ৰান্তৰ সংখ্যা কোভিড নাইণ্টিনৰ শেহতীয়াকৈ বাঢ়িছে আৰু সেয়া কিছু উদ্বিগ্নতাৰ আচলতে কৰ্ণাটকৰ যিখন ছবি জে এন ডট ওৱানৰ যদি ভেৰিয়েণ্টৰ কথাই কোৱা যায়, বৰ্তমানলৈকে 12খন ৰাজ্যত 600ৰো অধিক লোক আক্ৰান্ত হৈ আছে। শুকুৰবাৰলৈকে যিখিনি তথ্য, 619গৰাকী জে এন ডট ওৱানত আক্ৰান্ত হৈছে কোভিড নাইণ্টিনৰ এই জে এন ডট ওৱানৰ ভেৰিয়েণ্টত আক্ৰান্ত হৈছে দেশৰ প্ৰায় 619গৰাকী লোক। আৰু ইয়াৰে ভিতৰৰ আটাইতকৈ বেছি জানুৱাৰী 4 তাৰিখলৈকে জে এন ডট ওৱানৰ যি সংখ্যা, এয়া কোভিডেই হয়, কোভিডৰে এটা ৰূপ। জে এন ডট ওৱানৰ আটাইতকৈ বেছি 199গৰাকী আক্ৰান্ত হৈছে, 619গৰাকীৰ ভিতৰত 199গৰাকীয়ে কৰ্ণাটকৰ, তাৰ পিছত 148গৰাকী কেৰেলাৰ। অৰ্থাৎ কৰ্ণাটকৰ যি জে এন ডট ওৱানৰ ছবিখন, সেয়া কিছু উদ্বিগ্নতাৰ। ইতিমধ্যে প্ৰায় 12খন ৰাজ্যত জে এন ডট ওৱান পোৱা গৈছে। আৰ টি পি চি আৰ টেষ্টো সেই অনুসৰি বঢ়াই তোলা হৈছে আৰু বৰ্তমান ফ্লুৰ ছিজন বা বহুতেই পানী লগা জ্বৰ এনেকুৱা ধৰণৰ বা কাহ চৰ্দি তেনেকুৱা আক্ৰান্ত হৈছে, ঘৰে ঘৰে দেখা গৈছে। কিন্তু তাৰ মাজতে আৰ টি পি চি আৰ টেষ্টো কিন্তু বঢ়াই তোলা হৈছে। অৱশ্যে চিন্তাৰ কাৰণ নাই বুলি চিকিৎসকে কৈ আহিছে, চিন্তাৰ তেনেকুৱা বিশেষ উদ্বিগ্নতাৰ কাৰণ নাই। আৰু কোৱাও হৈছে যে অধিকাংশ আক্ৰান্তই ঘৰুৱা বা ঘৰতেই আইচলেটেড হৈ আছে বা ঘৰুৱা ঘৰত থাকি তেওঁলোকে ট্ৰিটমেণ্ট কৰিছে, হস্পিটেলাইজেশ্যন তেনেকৈ হোৱা নাই। জে এন ডট ওৱানৰ কথাখিনি বিশেষকৈ যি কোৱা হৈছে, চিম্পটমছো সেই একেই, লক্ষণবোৰো সেই একেই ধৰণৰে। ক'লোৱেই যে 619টা কেছ শুকুৰবাৰলৈকে, শনিবাৰৰ বা ৰবিবাৰৰ দেওবাৰৰ তথ্যখিনি হয়তো আহিব। ইয়াৰ ভিতৰত 199গৰাকী কেৰেলাৰ, 199গৰাকী কৰ্ণাটকৰ, 148 কেৰেলাৰ, মহাৰাষ্ট্ৰৰ 110গৰাকী আছে, তাৰপিছত গোৱা আছে 47গৰাকী, জে এন ডট ওৱান গোটেইখিনি জে এন ডট ওৱানৰ চাব ভেৰিয়েণ্টত আক্ৰান্ত বা ভেৰিয়েণ্ট অফ ইণ্টাৰেষ্ট বুলি যাক ডাব্লিউ এইচ অ'ই কৈছে তাত আক্ৰান্ত, গুজৰাটৰ 37গৰাকী, অন্ধ্ৰপ্ৰদেশৰ 30গৰাকী, তামিলনাডুৰ 26গৰাকী, দিল্লীত 15গৰাকী, ৰাজস্থানৰ 4গৰাকী, তেলেংগানাৰ পৰা 2গৰাকী আক্ৰান্ত হৈছে তেলেংগানাত, আৰু 1গৰাকীকৈ উৰিষ্যা আৰু হাৰিয়ানাত জে এন ডট ওৱানৰ আক্ৰান্ত হৈছে। অৱশ্যে কেন্দ্ৰৰ ফালৰ পৰা বা কেন্দ্ৰৰ স্বাস্থ্য মন্ত্ৰালয়ৰ ফালৰ পৰা অহৰহ এই গোটেই দিশবোৰ নিৰীক্ষণত ৰখা হৈছে। ক'ৰবাত উদ্বিগ্নতাৰ, যিহেতু উদ্বিগ্নতাৰ এটা ভেৰিয়েণ্ট বুলি বা উদ্বিগ্নতা বা ভেৰিয়েণ্ট অফ কনচাৰ্ণ বুলি ডাব্লিউ এইচ অ'ই কৈছে, কোনো ঘটনাটো আচলতে বা গোটেই কেছখিনি খুব লাইটলি লোৱা নাই কেন্দ্ৰৰ ফালৰ পৰা। তেওঁলোকে কেন্দ্ৰই গোটেই ৰাজ্যসমূহক বা কেন্দ্ৰশাসিত ৰাজ্যকেইখনত খুব তেওঁলোকে কনষ্টেণ্টলি এটা মনিটৰিং এটা কৰি ৰাখিবলৈ কৈছে আৰু খুব এই গোটেই দিশবোৰৰ ওপৰত পৰ্যাপ্ত মনিটৰিং ভালদৰে যাতে হয় সেইখিনি কোৱা হৈছে। অৱশ্যে বিশেষ তেনেকুৱা উদ্বিগ্নতাৰ কোনো কাৰণ নাই বুলি বাৰম্বাৰ কোৱা হৈছে। কিন্তু জে এন ডট ওৱান ইতিমধ্যে পৃথিৱীৰ বিভিন্ন ঠাইত ই এক যথেষ্ট পোৱা বা বহু লোক আক্ৰান্ত হৈছে জে এন ডট ওৱানত, কোভিডৰ এই নতুন ভেৰিয়েণ্টটোত। আৰু ইয়াৰ মাজতে দেশত, ভাৰতত এতিয়ালৈকে 619গৰাকী আক্ৰান্ত হৈছে।